গাইজ, কি খবৰ? আজি ৰাতি বনাইছোঁ চাউলৰ ওপৰত আণ্ডা বইল আৰু বেঙেনা বইল, আলু ভাজি। ভাটি এজনীৰ গছৰ পৰা পাৰিছিলে যে বেঙেনা, সেয়া বেঙেনা। ভাজি হৈ গ'ল। এতিয়া মই ভাতত বেঙেনা ল'লোঁ, তেল ল'লোঁ আৰু এনেকুৱা জলকীয়া পিঁয়াজ ল'লোঁ, এয়া ভাজি ল'লোঁ। ধুনীয়া কৰি দেখাওঁ। ধুনীয়া কৰি বেঙেনা খাওঁ আৰু ধুনীয়া কৰি খাই থাকোঁ। এইবোৰ ভাত চাত ধুনীয়া কৰি লয়। তো ভিডিওটো এইখিনিলৈকে আছিলে। বাই বাই।